নমস্কাৰ বন্ধু, মই অলৰেডি আৰু আপুনি চাইছে বিয়ণ্ড। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম হেয়াৰ মাস্কৰ বিষয়ে। তো যদি আপুনি হেয়াৰ মাস্ক কি হয় নাজানে তেতিয়াহ'লে আজি এইটো ভিডিঅ'ত আপুনি গোটেইখিনি বিষয়ে জানি ল'ব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমত হেয়াৰ মাস্ক কি হয়, তো হেয়াৰ মাস্কটো হ'লে এইটো নেচাৰেলিও কৰিব পাৰি, প্লাছ আপুনি এইটো কিনিবলৈও পাই যায়। আপুনি অনলাইনত গ'লে যিকোনো হেয়াৰ মাস্ক কিনিবলৈ পাব, কিন্তু মই প্ৰিফাৰেঞ্চ কৰোঁ নেচাৰেলি যোনটো হেয়াৰ মাস্ক আমি ইউজ কৰিম সেইটো বেছি ভাল হ'ব। যেনেকৈ মই লৈছোঁ এইটো ৰীথাৰ এইটো পাউডাৰ হয়, তো এইটো ৰীথা পাউডাৰ আপুনি অনলাইনৰ পৰা কিনি আনিব পাৰে। কিনি আনি এইটো আপুনি হেয়াৰত ইউজ কৰিব পাৰে। তো হেয়াৰ মাস্কে আমাৰ কি সহায় প্ৰদান কৰে, যদি আমাৰ চুলিবিলাক মানে গ্লেজ নেচাৰেল গ্লেজ যোনটো গুচি যায়, মানে সেইটো গ্লেজ নেচাৰেল গ্লেজ আহিব, তাৰ কাৰণে সহায় প্ৰদান কৰে। এতিয়া কিছুমানৰ চুলি কি হয়, মানে বয়সটো হয় 23-24 বছৰ, কিন্তু তাৰ চুলি হৈ যায় মানে 40-50 বছৰ বুঢ়া মানুহৰ নিচিনা, চুলিটো ওখোৰা মোখোৰা, তেনেকৈ মানে শক্তিহীন হৈ যায় চুলিটো, গুৰিটো, বা চুলি দেখিবলৈ গ্লেজনেছটো গুচি যায়। তো সিহঁতে কি কৰিব, এই যিবিলাক যে গাৰ্নিয়াৰ নেচাৰেল ব্লেক নহ'লে কিবা কিবি লগাই হেয়াৰত কালাৰ কৰে, এইবিলাকৰ পৰা আঁতৰত হৈ যাব। আপুনি আঁতৰত হৈ এইটো আপুনি এইটো ৰীথা নহ'লে আপুনি এনেধৰণৰ আৰু হেয়াৰৰ আমলাৰ পাউডাৰ পোৱা যায়, তো সেইবিলাক পাউডাৰ কিনি আনি সেইটো আপুনি পানীত মিক্স কৰিব, মিক্স কৰি আপুনি চুলিত লগাব। তো সেইটো লগোৱাৰ ফলত কি হ'ব, আমাৰ চুলিৰ যোনটো নেচাৰেল গ্ল' সেই নেচাৰেল গ্ল'টো আহি যাব, প্লাছ আমাৰ চুলিৰ যোনটো নেচাৰেল ব্লেকনেছ, মানে চুলি যেতিয়া আমাৰ এটা সৰু বাচ্চা যে 10-12 বছৰৰ পোৱালিটো চাব, ইয়াৰ চুলিটো কেনেকৈ নেচাৰেলি এটা গ্ল'নেছ আহে নে নাই, হয় নে নাই। আপুনি ভিডিঅ'ত চাওক, মই ভিডিঅ' নহ'লে ফটো লগাই দি আছোঁ, আপুনি সেইটো চাওক। তো এনেধৰণৰ বাচ্চাৰ চুলিটো দেখিবলৈ গ্লেজ, হয় ন, তো সেইটো এনেকুৱা গ্লেজ যদি আপোনাৰ চুলিত আনিব বিচাৰে তেতিয়াহ'লে আপুনি এনেধৰণৰ হেয়াৰ মাস্কটো ইউজ কৰিব পাৰে। তো এইটো হেয়াৰ মাস্ক ইউজ কৰিলে এনেধৰণৰ চুলিৰ গ্লেজটো আহিব, যেতিয়া আপুনি মোৰ চুলি চাব পাৰে, তো মোৰ চুলি এতিয়া গ্লেজনেছ আহি আছে, হয় ন, তো সেইটো আহিছে হেয়াৰ মাস্কৰ পৰা। হেয়াৰ মাস্কটো ইউজ কৰিব কেনেকৈ এইটো মই অলপ পিছতে মই কৈ আছোঁ। তাৰ আগত আমি এইটো ডিছকাছ কৰিলোঁ যে হেয়াৰ মাস্ক ইউজ কৰিলে আমাৰ কি কি, তো 1 নম্বৰ প্ৰফিটটো আপুনি পাই গ'লে, ফলাফল পাই যাব, এইটো ফলাফল। আৰু 2 নম্বৰত হ'ল আমাৰ চুলিৰ যোনটো গুৰিটো সেইটো মজবুত হৈ যায়, প্লাছ কিছুমানৰ চুলি উখোৰা মোখোৰা হৈ যায়, উলুঙা মুলুঙা হৈ যায়, সেই বস্তুটো এডজাষ্ট হৈ যায়, সেই বস্তুটো নেচাৰেলি আহি যায়, মানে চুলিৰ এটা প্ৰটিন পাই যায়। যেনে সেইটো নহয় যে চুলি প্ৰটিনৰ কাৰণে আমি ভিতৰত খোৱাও দিব লাগিব, এতিয়া আমি যদি ভালকৈ নাখাওঁ সেইটোৰ প্ৰভাৱো আমাৰ চুলিত, আমাৰ শৰীৰত, আমাৰ স্কিনত দেখা পোৱা যায়। কিন্তু তাৰ উপৰি আপুনি হেয়াৰ মাস্কটো ইউজ কৰিলে, আজি এইটো হেয়াৰ মাস্কৰ বিষয়ে ইয়াত আলোচনা কৰিছোঁ যিহেতু, তো হেয়াৰ মাস্কে আমাৰ এইটো প্ৰদান কৰিব যে আমাৰ চুলি গ্ল' আনিব, আমাৰ চুলিৰ ষ্ট্ৰেংথ আনিব, প্লাছ আমাৰ চুলি এটা দেখিবলৈ গ্লেছনেছ, শ্বাইনেছ সেইটো আনি দিয়ে। লগতে এইটো কেনেকৈ ইউজ কৰিব, এইটো আপুনি বাটিত লৈ ল'ব, বাটিত লৈ এনেকৈ হালকা গুলি ল'ব পানীৰ সহায়ত, ঠিক আছে, পানীৰে এনেকৈ গুলি লৈ আপুনি ধুনীয়াকৈ চুলিত লগাই দিব। তো ভিডিঅ'ত দেখুৱা ধৰণে এনেধৰণে চুলিত লগাই দিব। এইটো চুলিত লগোৱাৰ পিছত আপুনি 15-20 মিনিট নহ'লে আধা ঘণ্টা তাত শুকাব দিব, তাত নধৰিব, টাচ নকৰিব। তাক শুকোৱাৰ পিছত এইটো ধুনীয়াকৈ আপুনি, আমি যেনেকৈ মেহেন্দি লগাওঁ ন, চুলিত কিছুমানে মেহেন্দি ইউজ কৰে, সিহঁতে জানেই চাগে, তো এনেদৰে ধুনীয়াকৈ পানীৰে আপুনি ধুই দিব। তেতিয়া কি হ'ব, আমাৰ যেতিয়া ধুই আপুনি চাব চুলিৰ এটা গ্লেজ, ধুনীয়া এটা গ্লেজনেছ আহি যায়, প্লাছ এটা ব্লেকনেছ যোনটো নেচাৰেল ব্লেকনেছ সেইটো নেচাৰেলি আহি যায়। তো আজি ভিডিঅ'টো ইমানতে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চাবস্ক্ৰাইব কৰিব নাপাহৰিব।